শিকাতি সপোন বাতৰ তুমিয়ে চমকা পোহৰ জোনা আউলি বাউলি মন সাগৰ তুমি ধুতলা নীলা আকাশ চাওঁ ঘনে ঘনে যাওঁ বাৰে বাৰে বিচাৰি উশাহৰ ঠিকনা কওঁ কিনি জকে ৰজনী ৰবে দুচকুৰ মিঠা খৰা সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা মোৰ মনৰ কথাবোৰ তাইক কোৱাটো ভাল হ'ব নে নাই তই কচোন এটাই কথা জানিব বেদা কিছুমান নাৰ মাজতো হাত থাকে উঠৰ ওপৰত তহঁত দুটাৰ বিয়া এতিয়া ফাইনেল এতিয়া তাৰ বাবে সেইগৰাকীয়ে সপোন দুয়োগৰাকীৰ যিহে কথা যেন বাৰমাক তুমি নহয় সেইজনীহে মোৰ তোৰ লগত দৰকাৰী কথা এটা আছিলে ৰাতি আহি পাতি আছো ৰ এতিয়া মই দৰকাৰী কামত যাব লগা আছে মোৰ কথাটোও দৰকাৰী আছিল উফ কিন্তু মোৰ কামটোৰ সমান দৰকাৰী হ'ব নোৱাৰে হেল্ল' অনুভূতি অঁ কৰিব কিন্তু হেল্ল' হেল্ল' ফোনটো কাটি কিয় দিলে নাই যিকোনো প্ৰকাৰে আজি মই তাইক লগ কৰিবই লাগিব আজি মোৰ মনৰ কথাবোৰ ক'বই লাগিব তাইক বেদ ঐ তই আহিলি মই তোৰ বাবে ৰৈ আছিলো কিয় কিবা হ'ল নেকি এতিয়ালৈকে একো হোৱা নাই কিন্তু আজি হ'ব আজি হয়তো বেদৰ জীৱনে এক নতুন গতি ল'ব নহ'লে সেই আগৰ দৰে থাকি যাব আৰু আজি মই অনুভূতিক মোৰ মনৰ সকলোবোৰ কথা কোৱাৰ সিদ্ধান্ত লৈছো ঐ ৰত্ন মই ঠিক সিদ্ধান্ত লৈছো ন যে ঘৰৰ খোৱা বস্তু ৰেচন আৰু জিউৰ দৰৱ প্ৰায় শেষ হ'বলৈ হ'ল গতিকে সেইখিনি তই সোনকালে যোগাৰ কৰি আনিবি গতিকে আনৰ দায়িত্ব ল'বলৈ গৈ নিজৰ ঘৰৰ দায়িত্ববোৰ পাহৰি নাযাবি মোৰ এটা সৰু এক্সিডেণ্ট হৈছিল কিন্তু এবাৰো এষাৰ মাত নিদিলা খবৰো নল'লা কিয় ল'ব লাগে তোৰ খবৰ লোৱা মানুহ তোৰ যত্ন লোৱা মানুহ তই দেখোন ঘৰতে আনি ৰাখিছ এনেও মইনো তোৰ কোন হয় মায়ে দুখ পোৱাটো স্বাভাৱিক মাৰ গাত একো ভুল নাই মই যদি মাক এইবোৰ কথা আগতে ক'লোহেঁতেন কথাবোৰ ইমান খেলি মেলি নহ'লহেঁতেন কিন্তু এতিয়াতো মই তেওঁলোকক ঘৰৰ পৰা ওলাই যাবলৈও ক'ব নোৱাৰোঁ আজি মায়ে কষ্ট পাইছে কাইলৈ মোৰ মিছা কথাৰ বাবে বেদদাই কষ্ট পাব নাই মই আৰু কাকো কষ্ট দিব নোৱাৰোঁ মই যে অনিমেষ নহয় অনুভূতিহে সেই কথাষাৰ মই আজি বেদদাক ক'বই লাগিব কি তই পুতুল খুৰাক কথা দিলি মানে প্ৰিয়মক তোৰ বোৱাৰী বনাম বুলি কথা দিলি আজি নহয় মই কালিয়ে কথা দিলো তাক তই কালিয়ে কথা দিলি আৰু মোক এতিয়া কৈছ দেতা এইটো কিন্তু তই বেয়া কাম কৰিলি বেয়া কাম কৰিলো তইতো কালিলৈকে সেইটোকে বিচাৰিছিলি এতিয়া আকৌ কি হ'ল মোৰ একো হোৱা নাই মই এতিয়াও এইটোৱে বিচাৰোঁ কিন্তু দাদাই এবাৰ কি বিচাৰে তই দাদাক এবাৰো নুসুধাকে খুৰাক কথা দিব নালাগিছিল এতিয়া যদি সি নকৰোঁ বুলি কয় তেতিয়া কি কৰিবি মই কৈছো নহয় আমাৰ বেদই মোক তেনেকুৱা উত্তৰ কেতিয়াও নিদিয়ে আৰু যদি দিয়ে
তেতিয়া তাৰোপৰি সি মোক আজি ৰাতিলৈ কিবা এটা ডাঙৰ কথা ক'ম বুলি কৈছিল আৰু তাৰ ডাঙৰ কথা মানে সি তোক প্ৰিয়মৰ কথাই ক'ব চাবি আৰু মই পুতুলক কথা দিছো মোৰ কথাৰ হেৰফেৰ নাই মই কিন্তু এক কথাৰ মানুহ মুঠৰ ওপৰত বেদ আৰু প্ৰিয়মৰ বিয়াখন এবাৰ হ'বই লাগিব এইটো ক'ত পালি মোক জিউবাই দিছে তাই তোক নিজে দিছে নে তই চুৰ কৰিছ মই চুৰ নহয় কিন্তু ভিক্ষাৰীটো হয় তাই দিলে আৰু তই লৈ ললি চোৱা এতিয়া মই তোমাক ভালকৈ দেখাই নাই এতিয়াহে ভালকৈ দেখিছো তই চাগে তললৈ যাবি ন চাওঁ এইযোৰ দেচোন যা আৰে যা বা মই একো দেখা নাই পোৱা মোক চশমাযোৰ দিয়া নাই ল মোৰ চশমাযোৰ দিয়া নাই বা দিয়া না চশমাযোৰ এইটো ল বা দিয়া না এইটো চশমাযোৰ ল বা দিয়া না দিয়া চশমাযোৰ মোক বা মই একো নাই দেখা চশমাযোৰ দিয়া না বা মই একোৱে দেখা নাই পোৱা ল দিয়া না বা প্লিজ বা মই একো নাই দেখা দিয়া না চশমাযোৰ বেদদা আপোনাক কথা এটা ক'বলগীয়া আছিল তই আজিলৈকে বহুত কথা কলি কিন্তু আজি মই কথা কম আৰু তই শুনিবি সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা কেনেকে পৰিলা তুমি বহুত দুখ পালা তহঁতে আমাৰ ঘৰত আহি আমাক দুখ দিবি আৰু আমি কি চাই থাকিম এনেকুৱা সৰু সুৰা দুখটো পাবই তাৰ মূৰৰ পৰা তেজ ওলাইছে এয়া কি সৰু সুৰা দুখ পোৱা হয়
কেনেকুৱা ছোৱালী তুমি? মই এনেকুৱাই। বেদদা, আপোনাক কথা এটা ক'বলগীয়া আছিল। তই আজিলৈকে বহুত কথা কলি, কিন্তু আজি মই কথা কম আৰু তই শুনিবি। আৰু মই সঁচা কথাই কম, তোৰ দৰে মিছা কথা নকওঁ। এতিয়া ক, আচলতে কি আছিল এইবোৰ? কোন হয় তই? তোক মই কি বুলি মাতিম? অনুভূতি নে অনিমেষ? বেদদা, মই নিজে ইচ্ছা কৰি পৰিচয় সলোৱা নাছিলোঁ। পায়হীনকৈ মই এই কাম কৰিছোঁ, আৰু আজি মই এইখিনি কথাকে ক'ম বুলি ভাবি আছিলোঁ। কিন্তু মই তাৰ আগতে সকলো গম পালোঁ। মোক ৰত্নই বহুবাৰ তোৰ কথা কৈছিল, কিন্তু বাৰে বাৰে তাৰ কথা অমান্য কৰিলোঁ। মই ওলোটাই তাক বুজাইছিলোঁ, কাৰণ মোৰ চকুত তই এটা অতিকৈ সহজ সৰল মানুহ আছিল। কিন্তু আজি মোৰ চকুত খোল খাই গ'ল। তোৰ মিছা কথাবোৰ মই সঁচা বুলি ভাবিছিলোঁ, কিন্তু তই এটা মস্ত শয়তান ওলালি। মই শয়তান নহয় বেদদা। নামাতিবি তই মোক বেদদা বুলি। তোৰ মুখত মোৰ নামটো কিবা বহুৰূপী যেন লাগে। শয়তান নহয় যদি কি হয় তই? হা? সুবিধাবাদী স্বাৰ্থপৰ নান কিবা? তই ক, মই তোক কি নাম দি মাতিম? বহুত বিশ্বাস কৰিছিলোঁ মই তোক। তোৰ দুখ লগা কাহিনী শুনি তোৰ বাবে সকলোখিনি বিনা স্বাৰ্থত কৰি দিছিলোঁ, কিন্তু তই মোৰ বিশ্বাসৰ লগত বৰ বেয়াকৈ খেলিলি। তই মোক ব্যৱহাৰ কৰিলি। মই আপোনাক কেতিয়াও ব্যৱহাৰ কৰা নাছিলোঁ, আৰু আপুনি মোৰ বাবে যিখিনি কৰিলে সেয়া মই কেতিয়াও পূৰ কৰিব নোৱাৰোঁ। কিন্তু আপুনি এবাৰ মোৰ কথাখিনি শুনিলোঁ। অনুভূতিৰ পৰা অনিমেষ কিয় হ'বলগীয়া হ'ল সেই কথাখিনিতো আৰু একো কথাই তই মোক নক'ব। তোৰ মুখৰ পৰা ওলোৱা প্ৰতিটো বাক্যই মোৰ কাহিনী যেন লাগে, তাকো মিছা কাহিনী। তোৰ আঁৰৰ কাহিনী যিয়ে নহওক কিয়, তোৰ আচল সত্য এটাই, তই এটা মিছলীয়া বহুৰূপী আৰু ঠগ প্ৰবঞ্চক। আৰু মোৰ জীৱনত তোৰ দৰে মিছলীয়াৰ কোনো স্থান নাই। এতিয়া আঁতৰ হ মোৰ চকুৰ আগৰ পৰা, আঁতৰ হ। মই এতিয়াই গুচি যাম আপোনাৰ কাষৰ পৰা। আপুনি যি কয় মই তাকে কৰিম। মই কৰা এই ভুলৰ বাবে আপুনি মোক এবাৰ ক্ষমা কৰি দিয়ক, নহ'লে মই এই বোজা মনত লৈ জীয়াই থাকিব নোৱাৰিম।
তই মোৰ লগত যুদ্ধ কৰিবি হা তুমি সৰু ছোৱালী তোমাৰ লগত মই যুদ্ধ কৰিলে শোভা নিদিব আৰু মই যুদ্ধ আৰম্ভ কৰিলে তোমাৰ কিন্তু ৰক্ষা নাই কি কলি তই সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা তোমাক এটা কথা মই পুনৰ কওঁ আমি নিজ ইচ্ছাৰে নাই ইয়ালৈ আহিছো না ইয়াত থাকিছো একমাত্ৰ অনুভূতিৰ বাবে আমি ইয়াত আছো কিন্তু ইয়াৰ অৰ্থ এইটো নহয় যে তুমি যি ক'বা মই তাকে মানি ল'ম তই কি কৰিবি তই মোৰ লগত যুদ্ধ কৰিবি হা তুমি সৰু ছোৱালী তোমাৰ লগত মই যুদ্ধ কৰিলে শোভা নিদিব আৰু মই যুদ্ধ আৰম্ভ কৰিলে তোমাৰ কিন্তু ৰক্ষা নাই কি কলি তই ডাঙৰক তই বুলি সম্বোধন কৰা আৰু ডাঙৰৰ গাত হাত উঠোৱা এইবোৰতো কোনো ভদ্ৰ ছোৱালীৰ স্বভাৱ নহয় তই মোৰ স্বভাৱত ধৰি কথা ক'বলৈ কোন মই কোনো নহয় মই মাথো সাধাৰণ এগৰাকী মহিলা সেইদিনা তুমি আমাক আমাৰ খাদ্য খাবলৈ নিদিলা মই মনে মনে আছোঁ মোক বজৰুৱা বুলি কৈছিলা মই সহ্য কৰিছিলোঁ কিন্তু আজি তুমি মোৰ ল'ৰাৰ ওপৰত অত্যাচাৰ কৰিলা আজি যদি মই মনে মনে থাকোঁ এই পৃথিৱীৰ কোনো মাকেই মোক ক্ষমা নকৰিব নাৰী হিচাপে মই লাঞ্ছিতা বা দুৰ্বল হ'ব পাৰোঁ কিন্তু এগৰাকী মাক হিচাপে মই খুবেই শক্তিশালী তুমি মোৰ ওপৰত অত্যাচাৰ কৰা যি কৰা কৰা কিন্তু মোৰ ল'ৰাৰ ওপৰত আজিৰ পিছত চকু নিদিবা মই দিমে সেই আৰম্ভণিয়ে ইয়াৰ পিছত আৰু বেয়া হ'ব তই যে সকলো ফালৰ পৰা দুৰ্বল সেয়া মই প্ৰমাণ কৰি হেৰিম প্ৰজ্ঞা হয় মোৰ প্ৰজ্ঞা আৰু এই ঘৰখনক তোৰ কবলৰ পৰা বচাবলৈ মই যিকোনো পৰ্যায়লৈ যাব পাৰোঁ আৰু তাৰ বাবে মোক কাৰো পাৰ্মিশ্যন নালাগে কথাষাৰ মনত ৰাখিবি নিশাতি বাগৰে বুকুৰ সাৰথি তুমি অকৰা হেঁপাহে আকাশ চুমিলে সপোনেতি তুমি উশাহে উশাহে নিশাতি বাগৰে বুকুৰ সাৰথি তুমি অকৰা হেঁপাহে আকাশ চুমিলে সপোনেতি যাওঁ বাৰে বাৰে বিচাৰি উশাহৰ ঠিকনা